এতিয়া ৰমক জমক, প্ৰকৃতি সতেজ জীপাল। বসন্তৰ পৰশত প্ৰকৃতি এতিয়া ভৰ যৌৱনা। ৰঙৰ অলংকাৰ পিন্ধি নিজকে সজাইছে প্ৰকৃতিয়ে। অপৰূপা হৈ পাতিছে ৰঙৰ মেলা। কেওফালে কেৱল ৰঙৰ মেলা। ৰঙৰ হাতসৰি পিন্ধি নিজকে নৰূপত সজাই প্ৰকৃতিয়ে যেন কৈছে, চোৱা এবাৰ মোৰ ফালে। এয়া ৰহাৰ দৃশ্য। সেউজ আচলত ৰঙৰ আকৰ। যেনিয়েই চোৱা যায় তেনিয়েই ৰঙা, নীলা, হালধীয়াৰ সৌন্দৰ্য। ৰহাত এতিয়া নানা ৰঙী ফুলৰ সমাহাৰ। ফুল ফুলিছে বসন্তৰ। কৃষ্ণচূড়া, ৰাধাচূড়া, এজাৰ সোণাৰুৱে শুৱনি কৰিছে পৰিৱেশ। ৰাষ্ট্ৰীয় পথতো জকমকাইছে নানা ৰঙী ফুলে। চৌদিশে এতিয়া প্ৰকৃতিৰ মনোমোহা বিনন্দীয়া ৰূপ। অশান্ত মনক শান্ত কৰাৰ পৰিৱেশ। এজাৰ ফুলা দেখি বেজাৰ কৰাৰ সময় নহয় এয়া। সোণাৰুৰ হাঁহিত বিলীন হোৱাৰ সময়। প্ৰকৃতিৰ দৰে কৃষ্ণচূড়া, ৰাধাচূড়াৰ ৰঙেৰে সজোৱা সময় এয়া। বসন্তৰ পৰশত প্ৰকৃতিয়ে আনিছে এনে সজীৱ পৰিৱেশ। দুশ্চিন্তা এৰি চকু ফুৰাওক চৌপাশে। অলপ সময়ৰ বাবেও বিলীন হওক কৃষ্ণচূড়া, ৰাধাচূড়া, এজাৰ সোণাৰু আদি নানা ৰঙী ফুলৰ মাজত। আহক উপভোগ কৰোঁ বিমুগ্ধ প্ৰকৃতিৰ এই ৰঙৰ মেলাত। জীৱনক জীপাল কৰোঁ প্ৰকৃতিৰ ৰঙেৰে, ৰঙীন কৰোঁ মানৱীয় গুণেৰে।